नमस्कार पुवार बातरीर सहित मैं कुशल लाहन नागालैंडत केन्द्रीय गृहमंत्री निर्देश नेडार अध्यक्ष हिमंत विश्व शर्मा नागा शांति चुक्ति स्वाक्षर बाबे एनएससीएनर नेतृत्व खैमान करिबोलै केन्द्र राजनैतिक उद्योग उल्लेख जे शर्माय नागालैंडर मुख्यमंत्री नेफ्यू रियोर सहिते मिलि एनएससीएनर नेतृत्व नगा चुक्तिर स्वाक्षर बाबे खैमान करार चेष्टा चलाब। জয়ৰ পিছত একতাৰ বাণীৰে বিজয় ভাষণ নৱনিৰ্বাচিত মার্কিন ৰাষ্ট্ৰপতি জো বাইডেনৰ মহামাৰীক লৈ আমি ৰাজনীতি নকৰো দেশৰ জনতাৰ আস্থা আৰু বিশ্বাসক শ্ৰদ্ধা জনাওঁ মন্তব্য জো বাইডেনৰ। অন্যহাতে মার্কিন যুক্তৰাষ্ট্ৰৰ উপৰাষ্ট্ৰপতি হিচাপে ভাৰতীয় মূলৰ প্ৰথমগৰাকী মহিলা কমলা হেৰিছ নিৰ্বাচিত। তেজপুৰৰ হলেশ্বৰত কংগ্ৰেছৰ বিশাল সভাত চৰকাৰৰ সমালোচনা। 2021ত বিজেপি চৰকাৰৰ অন্যায় অত্যাচাৰৰ প্ৰত্যুত্তৰ দিব ৰাইজে মন্তব্য ৰিপুণ বৰাৰ। অন্যহাতে ৰাজ্যত তীব্ৰতৰ হ'ব কা বিৰোধী আন্দোলন। 18 নৱেম্বৰত ৰাজ্যজুৰি দাবী দিৱস পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কা বিৰোধী সমন্বয় সমিতিৰ। ন্যায়িক জিম্মাত অত্যাচাৰৰ অভিযোগ ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামীৰ। অভিযোগ মতে তেওঁক অত্যাচাৰ চলোৱাৰ লগতে কথা পাতিবলৈ দিয়া নাই অধিবক্তাৰ সৈতে। এই কথা ৰাজগড় জিলাৰ আলিবাগ প্ৰাথমিক বিদ্যালয়ৰ পৰা নবী মুম্বাইৰ তালুজাৰ কাৰাগাৰলৈ আৰক্ষীৰ গাড়ীৰে নিয়াৰ সময়ত ৰিপাব্লিক টিভিৰ কেমেৰাৰ সন্মুখত প্ৰকাশ কৰে গোস্বামীয়ে। হিমাচলত কংগ্ৰেছৰ প্ৰতিনিধি দলক আক্ৰমণ মিজো দুষ্কৃতিকাৰীৰ। উল্লেখ্য যে অসম মিজোৰাম সীমান্তৰ সীমা বিবাদৰ লৈ সৃষ্টি হোৱা অগ্নিগৰ্ভা পৰিস্থিতিত হিমাচল পৰিদৰ্শন কৰিবলৈ যাওঁতে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াৰ এটা প্ৰতিনিধি দলক হাতে হাতে ধনুকাৰ আৰু শিলগুটি লৈ মিজো দুৰ্বৃত্তৰ আক্ৰমণ। অন্যহাতে দেৱব্ৰত শইকীয়াৰ মন্তব্য হিমন্ত বিশ্বৰ নীৰৱ ভূমিকা এটা চক্ৰান্ত। গ্ল'বেল এডুলাইটৰ কৰ্মচাৰী ৰুবুল মেধিয়ে প্ৰক্সি প্ৰাৰ্থী আৰু নীল নক্ষত্ৰ দাসক বৰজাৰৰ আয়ন ডিজিটেল জ'নত থকা পৰীক্ষা কেন্দ্ৰলৈ নিছিল। মহানগৰ আৰক্ষীৰ শেহতীয়া তদন্তত প্ৰকাশ পাইছে এই বিস্ফোৰক তথ্য। উল্লেখ্য যে জালিয়াতি তথ্য বিচাৰি আৰক্ষী দলৰ নৱগ্ৰহৰ ৰুবুলৰ ভাড়াঘৰত তালাচী অভিযান। চীন আৰু ভাৰতৰ মাজত যিকোনো মুহূৰ্ততে যুদ্ধ হোৱাৰ আশংকা। ভাৰতৰ তিনি সেনাৰ মুৰব্বী তথা চীফ অৱ ডিফেন্স ষ্টাফ জেনেৰেল বিপিন ৰাৱতে এক বিবৃতিযোগে এই আশংকাৰ কথা প্ৰকাশ কৰিছে। তেওঁ লগতে কয় যে ভাৰত আৰু চীন সীমান্তত অৰ্থাৎ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাত সম্প্ৰতি ব্যাপক উত্তেজনাৰ সৃষ্টি হৈছে। মোদী চৰকাৰক ৰাহুল গান্ধীৰ সমালোচনা। বিমুদ্ৰাকৰণৰ 4 বছৰ সম্পূৰ্ণ হোৱাত ৰাহুল গান্ধীৰ প্ৰতিক্ৰিয়া। বিমুদ্ৰাকৰণ মোদী চৰকাৰৰ জানি বুজি কৰা ভুল। লগতে বিমুদ্ৰাকৰণক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে অভিহিত কৰি ইয়াক লৈ জনতাক সৰব ভূমিকা ল'বলৈ আহ্বান জনায়। আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে জো বাইডেনৰ নিৰ্বাচনক লৈ সুখী নহয় বলিউডৰ অভিনেত্ৰী কংগনা ৰাণাৱত। কংগনা ৰাণাৱতৰ মতে ৰাষ্ট্ৰপতি হিচাপে জো বাইডেন এবছৰতকৈ অধিক কাল নিটিকে। তেওঁ আমেৰিকাৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতিজনক বলিউডৰ চলচ্চিত্ৰ গজনীত আমিৰ খানে ৰূপায়ণ কৰা চৰিত্ৰটোৰ সৈতে তুলনা কৰে। অহা বৰ্ষৰ পৰা পুৰণি গাড়ীৰ বাবে ফাষ্টেগ হ'ব বাধ্যতামূলক। কেন্দ্ৰীয় পথ পৰিবহণৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰণালয়ে জাৰি কৰা অধিসূচনা অনুসৰি 2017 চনৰ ডিচেম্বৰৰ পূৰ্বে বিক্ৰী হোৱা এম আৰু এন শ্ৰেণীৰ চাৰিচকীয়া বাহনৰ ক্ষেত্ৰতো ফাষ্টেগ অপৰিহাৰ্য হ'ব। অন্যহাতে ৰাষ্ট্ৰীয় পাৰ্মিট থকা বাহনৰ বাবে মন্ত্ৰণালয়ে 2019 চনৰ অক্টোবৰৰ পৰাই ফাষ্টেগ বাধ্যতামূলক কৰিছিল। কাশ্মীৰত সেনা বিষয়া হোৱা 4 জোৱান শ্বহীদ। লগতে উত্তৰ কাশ্মীৰৰ কুপৱাৰা জিলাৰ মাছেল এলেকাত সন্ত্ৰাসবাদীৰে হোৱা সংঘৰ্ষত সেনাৰ গুলীত 2জন সন্ত্ৰাসবাদী নিহত হোৱাৰ লগতে এজনক জীৱন্তে কৰায়ত্ত কৰে। অন্যহাতে উত্তৰ প্ৰদেশত যুৱতীক জীৱন্তে জ্বলালে এগৰাকী যুৱকে। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।